নমস্কাৰ নিৰ্মালীৰ পাকঘৰ এণ্ড লাইফষ্টাইলত আপোনালোকক সকলোকে স্বাগতম জনালো আজি মই আৰু এটা নতুন ৰেচিপি লৈ আহিছো আপোনালোকৰ আগত হেতু হৈছে পাঠাৰ মাংস আমাৰ অসমীয়া ষ্টাইলত পাঠাৰ মাংস একদম ঘৰুৱা পদ্ধতিত মই বনাম আশা কৰো আপোনালোকৰ এই ভিডিওটো ভাল লাগিব আৰু খুব কম ইনগ্ৰেডিয়েন্ট দি পেনে মই বনাম তেতিয়া হলে আহক পাঠাৰ মাংস বনাবৰ কাৰণে আমাক কি লাগে চাও আমাক লাগিব পাঠাৰ মাংস ইয়াতে মই আধা কিলো লৈছো মাংস আৰু আলু মই ইয়াতে আলু মিডিয়াম সাইজৰ 3টা লৈছো যেটো নেকি মই এনেকুৱা টুকুৰা কৰি লৈছো তাৰ পিছত লাগিব পিয়াজ ইয়াতে মই 4টা পিয়াজ লৈছো মিডিয়াম সাইজৰ তাৰ পিছত লাগিব আদা নহৰু আৰু জালুকৰ বটা এখিনি আদা নহৰু জালুক মই পটাত একদম মিহিকে বটি লৈছো তাৰ পিছত লাগিব এতে মিঠাতেল মই লৈছো আৰু এখিনি বাটিটোই দি আধা বাটি এটা জোখ কৰি আপোনালোকে লব মছলাত লাগিব আমাক ধনিয়া গুৰি 2 চামুচ মিট মছলা 1 চামুচ নিমখ সোৱাদ অনুসৰি হালধি 1 চামুচ জিৰা গুৰি 2 চামুচ গৰম মছলা আধা চামুচ আৰু ইয়াতে মই শুকান জলকীয়া 2টা লৈছো আৰু তেজপাত সৰু সৰু দুখিলা লৈছো আৰু এখিনি গোটা গৰম মছলা এখিনি মই পানীত এতিয়া তিয়াই থৈছো এখিনি একেবাৰে শেষত ব্যৱহাৰ কৰিম যিখিনি মই মানে মিহিকে বটি লম তেতিয়া হলে আহক মাংসটো বনোৱা স্টাৰ্ট কৰো মই প্ৰথমে কেৰাহীটো গৰম কৰি লৈছো কেৰাহীটো গৰম হোৱাৰ লগে লগে ইয়াতে মই মিঠাতেলখিনি দি দিম ভালকে গৰম হ'ব কাৰণে মোৰ কেৰাহী গৰম হৈ গৈছে ধোৱা ওলাই গৈছে এতিয়া মই ইয়াতে অকমান চেনি দিম মই চেনিৰ কথাটো আপোনালোকক কোৱা হোৱা নাছিলে ইয়াতে মই এতিয়া চেনিখিনি দি দিছো আৰু এই গুটেখিনি মই হাই ফ্লেমতে কৰি আছো এতিয়া মই ইয়াতে তেজপাত 2 খিলা আৰু শুকান জলকীয়াখিনি দি দিছো খুব সাৱধানে দিব ফুটিব নহলে আৰু লগে লগে মই ইয়াতে পিয়াজখিনিও দি দিছো আৰু এখিনি মই এতিয়া ধুনিয়াকে ভাজিম যেতিয়ালৈকে পিয়াজখিনি কোমল হৈ না যায় তেতিয়ালৈকে মই ভাজিম আৰু পিয়াজখিনিত এটা ব্ৰাউনিশ কালাৰ আহিব দিম এয়া চাও মোৰ পিয়াজখিনি ধুনিয়াকে ৰঙচুৱা হৈ গৈছে আৰু সিজিও গৈছে পিয়াজখিনি ঠিক এখিনি জুখতে মই এতিয়া যিখিনি আদা নহৰু জালুক বটি থৈছিলো হেখিনি দি দিম আপোনালোকে ইয়াতে গুৰি জালুকো ব্যৱহাৰ কৰিব পাৰে এতিয়া মই ইয়াতে মাংসখিনি দি দিম মাংস আৰু আলু দুইটাই দি দিম একেলগে প্ৰথমে মই আলুখিনি দিম এতিয়া আলুখিনি অকমান লৰাই লৈছো এতিয়া মই ইয়াতে মাংসখিনি দি দিম আৰু এখিনি মই এতিয়া ধুনিয়াকে মিক্স কৰি দিম এই মাংসখনত মই বেলেগ একো তেনেকুৱা বিশেষ মছলা ব্যৱহাৰ কৰা নাই যিখিনি আমাৰ সাধাৰণ জিৰা গুৰি ধনিয়া গুৰি এখিনিয়ে মই ব্যৱহাৰ কৰা হৈছে জিৰা জালুক এখিনি একেবাৰে মানে গাঁৱলীয়া পদ্ধতিত এনেকৈ বনায় তেওঁলোকে খালি জুইত বনায় আৰু জুইত বনোৱা মাংসটো খাই খুবেই ভাল লাগে গতিকে এই ভিডিওটো আপোনালোকে এইটো ৰেচিপি মানে মোৰ ট্ৰাই কৰিব বুলি পেনে মই আশা কৰিলো আৰু জলকীয়াটো আপোনালোকৰ সম্পূৰ্ণ নিজৰ ওপৰত কথা দে আপোনালোকে জ্বলা কিমান খায় কিমান নাখায় জলকীয়াটো আপোনালোকে নিজৰ আন্দাজ মতে দিব যদি কিছুমানে যদি শুকান জলকীয়াটো বটিও ইয়াতে দিব পাৰে যদি দিব বিচাৰে আৰু মই বাৰু দিয়া নাই মই গোটা জলকীয়াই দিছো এতিয়া মই ইয়াতে বাকি যিমানখিনি মছলা আছে গুটেখিনি দি দিম সো এখিনি মই ইয়াতে দি দিলো এতিয়া খালি লৰাই থাকিব লাগিব মাজে মাজে ঢাকনি মাৰি দিব লাগিব তাৰ পিছত আকৌ লৰাই থাকিব লাগিব যেতিয়ালৈকে আমাৰ মাংস আলু একেলগে সিজি না যায় পানী একেবাৰে শেষত দিম এতিয়া খালি লৰাই থাকিলে হল এনেকে মাংসটো মানে কি হয় ন ঢাকি ঢাকি যেতিয়া বনোৱা যায় মাংসটো ধুনিয়াকে ভাপতে সিজি যায় আৰু সব মছলাখিনি মানে হুমাই যায় মাংসৰ ভিতৰত যদি কেতিয়াবা ছাগলী মাংস অকমান টান নিচিনা হয় হেতু আপোনালোকে যদি লাষ্টত ভাবে যে অলপ মানে টান নিচিনা হৈছে তেতিয়া হলে কুকাৰত দিব পাৰে 2টা বা 3টা সিটি দিলে কুকাৰত হৈ যায়
আজি মই কেৰাহীতে ভাজি ভাজি মানে সিজাম বুলি পিনে ভাবিছোঁ সো এইখিনি মই এতিয়া ধুনীয়াকৈ লৰাই আছোঁ এতিয়া মই এইখিনি ভাজি ভাজি মছলাখিনি প্ৰায় ভাজ খাই গৈছে গতিকে মই গেছটো একেবাৰে সিমত দি পিনে এইটো মই ঢাকনি মাৰি দিম এতিয়ালৈকে মই পানী অলপো দিয়া নাই মই মাংসখিনি ঢাকি থৈ দিছোঁ প্ৰায় 5 পৰা 7 মিনিট মান হৈ গ'ল আৰু একদম লো ফ্লেমত আছে এতিয়া মই এবাৰ মাংসখিনি লৰাই দিম হোৱা নাই বাৰু কিন্তু তথাপিও মই এবাৰ লৰাই ইলুটি হিলুটি কৰি দিম সো এইখিনি মই এতিয়া এবাৰ লৰাই দিম ইমান ধুনীয়া এটা গোন্ধ আহিছে মাংসৰ সিজুতে টাইম লাগিব কিন্তু মই এনেকে ভাজি ভাজিয়ে মানে মাংসটো সিজাম একেবাৰে গেছটো সিমত দি এনেকে সিমত দি বনালে মানে বনাওতে অকমান টাইম লাগে প্ৰায় 40-45 মিনিটস লাগি যায় কিন্তু মাংসটো ইমান ধুনীয়াকৈ সিজি যায় আৰু বহুত টেষ্ট হয় খাব কাৰণে হেতু কাৰণে আজি মই আপোনালোকক এইটো ষ্টাইলতে বনোৱা দেখুৱালো এতিয়া মই ইয়াতে অকমান গৰম পানী দি দিম যাতে মছলাটো মোৰ তলত লাগি না যায় লাগি বাৰু এনেও না যায় কাৰণ মইটো একেবাৰে কমতে আছে কিন্তু তথাপিও মই অকমান গৰম পানী দি দিম যাতে বহুত ভালকে মানে সিজি যায় আৰু গুটেখিনি আমি মাংসখিনি তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে আদা নহৰু কেঁচা গোন্ধ যাব আৰু চাওক মোৰ ইয়াতে তেল বিৰিঙি আহিছে এই তেলখিনি যেতিয়ালৈকে উলাব নহয় তেতিয়ালৈকে মাংসটো মানে পানী নিদিয়াকে ভাজিম আৰু এতিয়া মই অকমানকে মই গৰম পানী দি থাকিম মাজে মাজে আৰু ভাজি থাকিম মানে সেই প্ৰসেসটো মই 2 পৰা 3 বাৰ মান মানে কৰিম তেনেকৈ মই এইখিনি মানে বনাম খুব কম পৰিমাণে দিব পানীটো এতিয়া মই এইখিনি ঢাকি দিম এইখিনি মই প্ৰায় এতিয়া 15 মিনিট সময় ঢাকি থৈ দিম মই এইখিনি মোৰ প্ৰায় 15 মিনিটস হ'ল মই একেবাৰে সিমতে মানে থোৱা বুলি কৈছিল ন তেতিয়াৰ পৰা মই ঢাকনি উঠুৱাই নাই এতিয়া মই এবাৰ চাই লম এইখিনি এয়া চাওক মাংস প্ৰায় সিজা নিচিনাই হৈছে মই আকৌ আৰু অলপমান গৰম পানী দি পিনে another মই 10 মিনিটস আকৌ মানে ঢাকি থৈ দিম কালাৰ দেখিছে মাংসৰ মই ইয়াতে কোনো ধৰণৰ কিন্তু জলকীয়া গুৰি ব্যৱহাৰ নাই কৰা যেটো কালাৰ হৈছে মানে ভাজুতে ইয়াৰ কালাৰটো আহিছে তে মই ইয়াতে আৰু অলপ গৰম পানী দিম এবাৰ অকমান বেছিকে দিছো পানীটো এইখিনি মই আৰু another 10 to 15 minutes ঢাকি থৈ দিম সিমতে সেকেন্ড টাইম পানী দি ঢাকি থোৱা মোৰ এখিনি প্ৰায় 10 পৰা 12 মিনিট হৈ গৈছে এতিয়া মই এখিনি আকৌ মানে ঢাকনি খুলি এবাৰ চাই লম ইমান ধুনীয়া এটা মানে গোন্ধ আহিছে কি কম আৰু আপোনালোকক মোৰ মাংস সিজি গৈছে ধুনীয়াকে এমা আলু এটুকুৰ ভাঙি দেখাইছো ৰব এয়া চাওক আলু ভাঙি গৈছে মোৰ মাংস প্ৰায় হয়ে গৈছে ধুনীয়াকে সিজিছে যেহেতু মই এই মাংসখিনি অকমান জুল কৰিম বেছি নকৰো মানে তো ইয়াতে মই অকমান আৰু গৰম পানী দি পিনে এতিয়া মই ভালকে মানে উতলাই দিম মোৰ ঢাকি সিজোৱা হৈ গল এতিয়া মই পানী দি পিনে খালি মাংসটো ভালকে মানে এটা উতল আহিব কাৰণে দিম আৰু এতিয়া মই ফ্লেমটো হাই ফ্লেমত দি পিনে কৰিম আৰু ইয়াতে মই গৰম পানী ঢালি দিছো বাস মই ইমানখিনি পানী দিম মাংসটো এখিনি মই এতিয়া ধুনিয়াকে উতলিব দিম এখিনি মই এতিয়া উতলতে ন মই মুকলিকে উতলিব দিছো ইয়াতে মই এতিয়া কোনো ধৰণৰ ঢাকনি ব্যৱহাৰ নকৰো কাৰণ মোৰ মাংস আলু সব ধুনিয়াকে সিজি গৈছে এতিয়া যেতিয়া মানে উতলি হ'ব তাৰ পিছত মই যিখিনি যে গোটা গৰম মছলা থৈছিলো সেইখিনি মই বটি ললো বটি পেনে মই একেবাৰে শেষত সেই গৰম মছলাখিনি দি দিম এয়া চাওক মোৰ ধুনিয়াকে মাংস পানী সব উতলি একদম মিলি গৈছে এতিয়া মই এখিনি সময়তে চাওক এখিনি গৰম মছলা মই মিহিকে বটি লৈছো এই গৰম মছলাখিনি দি দিম ছাগলী মাংসত এই এনেকে যদি গোটা গৰম মছলা একদম শেষত দিয়া যায়
মানে বহুত এটা ধুনীয়া গোন্ধ ওলায় মানে কিছুমানে কয় ন ছাগলী মাংস খাব নোৱাৰি কিবা গোন্ধ পায় কিন্তু এনেকৈ আপুনি বনাই চাব একো গোন্ধ নাপায় একো এক্সট্ৰা গোন্ধ একোৱে নাপায় খুব ধুনীয়া এখন তৰকাৰী হয় আৰু আজিৰ মোৰ এই তৰকাৰীখন একদম মানে গাঁৱলীয়া পদ্ধতিত যেনেকৈ মানে বনোৱা যায় বিৰাটেই ভাল লাগে খাই আগতে আমাৰ মাহঁতে যেনেকৈ বনাইছিলে মই তেনেকৈয়ে বনাইছোঁ এইটোৱে আছিলে আজি মোৰ একেবাৰে সহজ ছাগলী মাংসৰ ৰেচিপি আশা কৰোঁ আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগিলে আৰু একেবাৰে শেষলৈকে চোৱাৰ বাবে ভিডিঅ'টো বহুত বহুত ধন্যবাদ পুনৰ আৰু এটা নতুন ৰেচিপি লৈ আহিম মই পুনৰ আকৌ এবাৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ